এতিয়া আপোনালোকৰ বহুতো ল'ৰা ছোৱালীয়ে ভাবি আছে যে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ নিউ এডভাৰটাইজমেণ্ট এতিয়া মুকলি হ'ব যদি এইবাৰ নিউ ভেকেঞ্চি আহে তেন্তে তেওঁলোকে ভালদৰে ৰানিং লং জাপত প্ৰেক্টিচ কৰিব আৰু ভালদৰে পঢ়া শুনা কৰি নিজৰ যিটো সপোন আছে মা দেউতাৰ যিটো সপোন আছে সেই সপোনটো পূৰণ কৰিব আৰু আপোনালোকৰ বহুতে ভাবি আছে আপোনালোকৰ নিউ ভেকেঞ্চি আহিব হয় আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টত কিন্তু আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড পচ আছে তাৰ আপোনালোকৰ নিউ ভেকেঞ্চি আহিবনে নাহে যিহেতু আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড পইচা সেই ফৰেষ্ট গাৰ্ড পষ্টৰ বাবে বহুতে অপেক্ষা কৰি আছে নমস্কাৰ আপোনালোক সকলোকে প্ৰফুল্ল অসম ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ যদি আপোনাৰ চেনেলটোলৈ প্ৰথমবাৰৰ বেয়া আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো এটা লাইক কৰি দিব আৰু যিসকল বন্ধু বান্ধৱীয়ে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ নিউ এডভাৰটাইজমেণ্টৰ বাবে অপেক্ষা কৰি আছে তেওঁলোকলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে কিবা এটা আপোনালোকৰ আইডিয়া ল'ব পাৰে কেতিয়া এডভাৰটাইজমেণ্ট মুকলি হ'ব এতিয়া আপোনালোকক ভিডিঅ'টো আৰম্ভণিতে মই স্ক্ৰীণত আপোনালোকক এখন ফটো দেখুৱাইছোঁ আপোনালোকক এটা পোষ্ট ফেচবুক প'ষ্ট এই যিটো ফেচবুক প'ষ্ট আপোনালোকক মই যিটো স্ক্ৰীণত পোষ্ট দেখুৱাইছোঁ সেই প'ষ্টটো হৈছে আপোনালোকৰ মৰিয়নি সমষ্টিৰ সন্মানীয় বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই অসম বিধানসভাৰ মাজত আপোনালোকৰ যিটো বিষয় উত্থাপন কৰিছিল তেওঁ উত্থাপন কৰিছিল যে আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰ্থ বেটেলিয়ান এফ পি এফৰ যিটো ফ'ৰ্থ বেটেলিয়ান আপোনালোকৰ বৰ্তমান অসমত তিনিটা বেটেলিয়ান আছে এ এফ পি এফৰ যিটো আপোনালোকৰ চাৰি নম্বৰ বেটেলিয়ান সেই বেটেলিয়ানটো আপোনালোকৰ যোৰহাট জিলাৰ মৰিয়নিত তেওঁ আপোনালোকৰ বনোৱাৰ কথা কৈছে আৰু তেওঁ লগতে কৈছে যে আপোনালোকৰ দুহেজাৰ চৌবিছ চনত যেতিয়া আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ এ এফ পি এফ আপোনালোকৰ আছাম ফৰেষ্ট প্ৰটেকশ্যন ফ'ৰ্চ যিটো আপোনালোকৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বেটেলিয়ান আছে তাৰ যিনাখন পি অ' পি হৈছিল পি অ' পি হৈছিল আপোনালোকৰ ডেৰগাঁও লাচিত বৰফুন পুলিচ একাডেমীত তাত আপোনালোকৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰ নিজে উপস্থিত আছিল আৰু তেওঁ যি ভাষণ দিছিল সেই ভাষণৰ মাজতে কৈছিল যে আপোনালোকৰ দুহেজাৰ পঁচিছ চনৰ ফেব্ৰুৱাৰী মাহত নিউ এডভাৰ্টাইজমেণ্ট মুকলি হ'ব এ এফ পি এফত এতিয়া আপোনালোকৰ ৰূপজ্যোতি কুৰ্মীয়ে সেই বিষয়টোৰ আগ ধৰি তেওঁ আপোনালোকৰ অসম বিধানসভাৰ মাজত আপোনালোকৰ এটা প্ৰশ্ন উত্থাপন কৰিছে যে আপোনালোকৰ যদি নিউ ভেকেঞ্চি আহে তেন্তে আপোনালোকৰ তাৰ লগতে এটা নিউ বেটেলিয়ান যিটো ভৰ্ট বেটেলিয়ান সেই বেটেলিয়ানটো মৰিনী সমষ্টিত হ'ব লাগে বুলি আৰু আপোনালোকৰ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই যিটো প্ৰশ্ন উত্থাপন কৰিছিল সেই প্ৰশ্নৰ উত্তৰত আপোনালোকৰ অসমৰ বনমন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই আপোনালোকৰ যিটো বিষয় বিষয়টোত আশ্বাস দিছে আৰু কৈছে যে বিষয়টো ভালদৰে চোৱা হ'ব মানে আপোনালোকৰ যিটো খট পেটল আপোনালোকৰ মূৰণিত বনাব পাৰে গতিকে আপোনালোকৰ এতিয়া নিউ এফেচন কেতিয়া মুকলি হ'ব আপোনালোকৰ নিউ ভেকেঞ্চি আহিব হয় কিন্তু এতিয়া আপোনালোকৰ নিউ ভেকেঞ্চি কেতিয়া মুকলি হ'ব এতিয়া হয়তো আপোনালোকৰ সকলোৱে গম পাইছে যে আপোনালোকৰ পঞ্চায়ত নিৰ্বাচনৰ বাবে অধিসূচনা জাৰি কৰিছে গতিকে আপোনালোকৰ এপ্ৰিল আৰু মে' মাহত কোনো ধৰণৰ নিউ এভেচমেণ্ট নাহে তাৰপিছত আপোনালোকৰ জুন জুলাই মাহত আপোনালোকৰ যিখিনি আপোনালোকৰ অসম আৰক্ষী আপোনালোকৰ বৰ্তমান চলি আছে যিহেতু আপোনালোকৰ সকলোৱে জানে আপোনালোকৰ অসম বন বিভাগৰ যিটো নিযুক্তি প্ৰক্ৰিয়া সেইখিনি আপোনালোকৰ এছ এল পি আৰ বি কণ্ডাক্ট কৰে গতিকে আপোনালোকৰ যিটো এছ এল পি আৰ বি তাৰ আণ্ডাৰত আপোনালোকৰ এতিয়া অসম আৰক্ষীৰ যিটো নিযুক্তি প্ৰজ্ঞা সেই নিযুক্তিবিটো চলি আছে আপোনালোকৰ অসম আৰক্ষীৰ যিটো নিযুক্তি প্ৰজ্ঞা সেই নিযুক্তিটো শেষ হোৱাৰ পিছতে আপোনালোকৰ অসম বন বিভাগৰ নিউ এডভাৰটাইজমেণ্ট মুকলি কৰি দিব গতিকে আপোনালোকৰ অসম বন বিভাগৰ যিটো নিউ এডভাৰটাইজমেণ্ট আপোনালোকৰ খুব সম্ভৱতঃ আপোনালোকৰ দুহেজাৰ পঁচিছ চনৰ আপোনালোকৰ প্ৰায় অক্টোবৰ নৱেম্বৰ মাহ পাই যাব গতিকে এতিয়া বহুতে ভাবিব যে অক্টোবৰ নৱেম্বৰত এডভাৰটাইজমেণ্ট যদি মুকলি হয় তেতিয়া তেওঁলোকে এতিয়াৰ পৰা ভালদৰে প্ৰেক্টিছ নকৰে কিন্তু আপোনালোকে সেইটো ভাবিলে আপোনালোকৰ ভুল হ'ব আপোনালোকে এডভাৰটাইজমেণ্ট যেতিয়াই নহওক কিন্তু আপুনি ভালদৰে ৰানিং ল'বৰ প্ৰেক্টিচ কৰি থাকক লগতে ভালদৰে পঢ়া শুনা কৰি থাকক কিয়নো আপোনালোকৰ এডভাৰটাইজমেণ্ট মুকলি হোৱাৰ পিছত আপুনি হাতত বেছি সময় নাপাবও পাৰে আপোনালোকৰ দুহেজাৰ তেইছ চনত যেতিয়া আছাম ফৰেষ্ট গভমেণ্টৰ নিযুক্তি হৈছিল তেতিয়া আপোনালোকৰ এডভাৰ্টাইজমেণ্ট মুকলি হোৱাৰ পৰা আপোনালোকে এপইণ্টমেণ্ট দিয়ালৈকে আপোনালোকৰ গোটেইখিনি কাম কাজ আপোনালোকৰ চাৰি মাহৰ ভিতৰত আপোনালোকৰ সম্পূৰ্ণ হৈ গৈছে গতিকে আপোনালোকক মই এটাই ক'ব বিচাৰিছোঁ আপোনালোকে নিজৰ যিখিনি কৰিব লাগিছে সেইখিনি ভালদৰে কৈ যাওক আৰু এতিয়া আপোনালোকৰ বহুতৰে মনত এটা প্ৰশ্ন আপোনালোকৰ এ এফ পি এফৰ কথাহে আপোনালোকৰ কৈছে কিন্তু আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰ নিউ ভেকেঞ্চি আহিবনে নাহে এতিয়া আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰেষ্ট গাৰ্ড কৈছে সেই ফৰেষ্ট গাৰ্ড পোষ্টৰ প্ৰতি বহুতৰে লক্ষ্য প্ৰথম কথা আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড পোষ্ট আছে তাত আপোনালোকৰ বয়সটো বেছি হ'লেও আপুনি ইণ্টাৰভিউ দিব পাৰে তাৰপিছত আপোনালোকৰ যিটো ছেকেণ্ড কথা ছেকেণ্ড কথাটো হৈছে যে আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰেষ্ট গাৰ্ড প'ষ্ট তাত আপোনালোকৰ হাইটটো অসম আৰক্ষী নাইবা অসম বন বিভাগৰ যিটো এ এফ পি এফ তাতকৈ আপোনালোকৰ কম লাগে তাৰপিছত আপোনালোকৰ যিটো তিনি নম্বৰ পইণ্ট সেই তিনি নম্বৰ পইণ্টটো হৈছে যে আপোনালোকৰ আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যিটো ফৰেষ্ট গাৰ্ড প'ষ্ট আছে তাত আপোনালোকৰ সোমোৱাৰ পিছতহে আপোনালোকৰ কান্ধত এটা ইষ্টাৰ ল'ব পাৰে গতিকে বহুতো ল'ৰা ছোৱালী আপোনালোকৰ ষ্টাৰটোৰ প্ৰতিও আপোনালোকৰ বেছি আকৰ্ষিত হয় সেইবাবে আপোনালোকৰ যিটো ফৰেষ্ট গাৰ্ড পোষ্টে সেই ফৰেষ্ট গাৰ্ড পোষ্টৰ প্ৰতি বেছি আকৰ্ষিত হয় এতিয়া আপোনালোকৰ এ এফ পি এফৰ কথা যিহেতু কৈছে এতিয়া ফৰেষ্ট গাৰ্ডৰ আপোনালোকৰ আহি মানে নাহে এতিয়া মই আপোনালোকক এটাই কৈছোঁ যে আপোনালোকৰ যেতিয়া এ এফ পি এফৰ নিউ এফ এছম মুকলি হ'ব তাৰ লগতে আপোনালোকৰ ফৰেষ্ট গাৰ্ডতো পইচা আহিব কিয়নো আপোনালোকৰ ফৰেষ্ট গাৰ্ডতো বহুতখিনি পথ খালী হৈ আছে আপোনালোকৰ দুহেজাৰ তেইছ চনৰ আপোনালোকৰ যি নিযুক্তি হ'ল তাতো আপোনালোকৰ তিনিশ পদমান খালী ৰৈ গ'ল তাৰপিছত আপোনালোকৰ ডিপাৰ্টমেণ্টেলি প্ৰায় আপোনালোকৰ ফ'ৰ হাণ্ড্ৰেডৰ প্লাছ আপোনালোকৰ মানুহে আপোনালোকৰ ডিপাৰ্টমেণ্টেল প্ৰম'চন পাইছে তাৰপিছত আপোনালোকৰ বহুতখিনি মানুহ ৰিটায়াৰমেণ্ট হৈছে গতিকে আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰো আজিৰ ডে'টত বহুতখিনি প'ষ্ট খালী আছে এতিয়া আপোনালোকৰ যেতিয়া এ এফ পি এফৰ নিউ এডভাৰটাইজমেণ্ট মুকলি হ'ব তাৰ লগতে আপোনালোকৰ ফৰেষ্ট গাৰ্ডৰো নিউ প'ষ্ট আহি যাব গতিকে আপোনালোকে বেছি হতাশ নহ'ব আপোনালোকে ভালদৰে আপোনালোকৰ যিখিনি কৰিবলগীয়া হৈছে সেইখিনি কৰি থাকক ৰানিংক ভালদৰে প্ৰেক্টিচ কৰক আৰু লগতে ভালদৰে পঢ়া শুনা কৰি থাকক এডভাৰটাইজমেণ্ট দেৰিকৈ আহিব বুলি আপোনালোকে নিজৰ যিখিনি কৰিবলগীয়া হৈছে সেইখিনি নকৰাকৈ নাথাকিব আপোনালোকে ভালদৰে কৰি যাওক নিজৰ যিটো সপোন আছে মা দেউতাৰ যিটো সপোন আছে সপোনটো পূৰণ কৰিবলৈ চেষ্টা কৰক ধন্যবাদ